নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিবলৈ লৈছো কৃষি সখী আৰু পশু সখীসকলে ৰিটুন এক্সামৰ বাবে কেনেকৈ প্ৰস্তুতি চলাব ASRLM ৰ আন্ডাৰত যিসকলে পশু সখী আৰু কৃষি সখী পদৰ বাবে আবেদন কৰিছে তেখেতসকলে বিশেষকৈ কি বিষয়বস্তু গুৰুত্ব দিব ৰিটুন এক্সামৰ বাবে প্ৰথম আহিলে জেনেৰেল এৱাৰনেছৰ ওপৰত মানে সাধাৰণ জ্ঞানৰ ওপৰত আপোনালোকৰ প্ৰশ্ন থাকিব যি নেক্সট আহিলে বেসিক নিউমেৰিকেল এবিলিটি অৰ্থাৎ সাংখ্যিকীয় যিখিনি ক্যালকুলেশন যিকোনো ধৰণৰ গাণিতিক সৰু কিছুমান অংক থাকিব নেক্সট আহিলে ভাৰ্বেল এণ্ড নন ভাৰ্বেল ৰিজনিঙৰ কিছুমান প্ৰশ্ন থাকিব নেক্সট আহিলে নলেজ এবাউট আসাম ষ্টেট ৰুৰেল লিভলিহুড মিছন এই ৰুৰেল লিভলিহুড মিছনৰ ওপৰতে বেছিকৈ প্ৰশ্ন সাধাৰণতে দিয়া দেখা যায় এনে ধৰণৰ যিবিলাক ৰিটুন এক্সাম হয় অৰ্থাৎ আপুনি অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ ওপৰত কি কথা জানে আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান কেতিয়া আৰম্ভ হৈছিল ইয়াৰ বেসিক যিখিনি তথ্য সেই তথ্যখিনি আপুনি জানিব লাগিব আৰু সেই সম্পৰ্কত যদি আপোনালোকে জানিব খোজে তেতিয়াহলে মোৰ চেনেলৰ এছএছজিৰ যিটো প্লেলিষ্ট আছে তাতে আপোনালোকে সম্পূৰ্ণ তথ্যখিনি পাব সেইখিনি চালেও আপোনালোকে এই পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব পাৰিব নেক্সট আহিলে নলেজ এবাউট পঞ্চায়তী ৰাজ ইনষ্টিটিউচন পঞ্চায়তী ৰাজ ব্যৱস্থাৰ ওপৰত যিখিনি বেসিক কনসেপ্ট সেই কনসেপ্টখিনি আপোনালোকে জানিব লাগিব যেহেতু এই সম্পৰ্কটো বিভিন্ন ধৰণৰ প্ৰশ্ন আহে যেহেতু কৃষি সখী হওক বা পশু সখী হওক বা অন্যান্য সখীসকলে পঞ্চায়তী ব্যৱস্থাটোৰ লগতে কাম কৰি থাকিব লাগে গতিকে পঞ্চায়তৰ ওপৰত আপোনালোকৰ বেসিক কনসেপ্ট থাকিব লাগিব গতিকে সেই সম্পৰ্কীয় প্ৰশ্ন আহে নেক্সট আহিলে বেসিক ইংলিছ গ্ৰামাৰৰ কেইটামান বেসিক প্ৰশ্ন আহিব যেনে আপোনালোকে টেন্স চাব পাৰে প্ৰিপজিশ্যন বা আৰ্টিকল আৰু ভয়েস চেঞ্জ নেৰেশ্যন এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন তাৰ দুই এটা প্ৰশ্ন থাকিব নেক্সট আহিলে বেসিক আসামিজ গ্ৰামাৰৰ ওপৰতো দুই এটা প্ৰশ্ন আপোনালোকৰ আহিব নেক্সট নলেজ এবাউট এগ্ৰিকালচাৰ ফৰ কৃষি সখী এটা কৃষি সখী সকলৰ বাবে যিটো এক্সাম হ'ব সেই এক্সামত আপুনি এগ্ৰিকালচাৰ সেক্টৰৰ ওপৰত কিছু নলেজ আপোনাৰ থাকিব লাগিব সেই সম্পৰ্কত জানিবলৈ আপুনি কৃষি খণ্ডৰ ওপৰত ভাৰতীয় কৃষি ব্যৱস্থা বা অসমৰ কৃষি ব্যৱস্থাৰ ওপৰত কিছু জ্ঞান আপোনালোকে আয়ত্ত কৰিব লাগিব নলেজ এবাউট এনিমেল হাজবেণ্ডাৰী আৰু যিবিলাকে পশু সখী পদৰ বাবে আবেদন কৰিব তেখেতসকলৰ বাবে বিশেষকৈ পশুপালনৰ ক্ষেত্ৰত তেখেতসকলৰ কিছু বেসিক নলেজ থকা উচিত সেই সম্পৰ্কটো প্ৰশ্ন সুধিব গতিকে আপোনালোকে পশুপালনৰ বিভিন্ন পদ্ধতিকে আদি কৰি চৰকাৰে পশুপালনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ আঁচনি প্ৰস্তুত কৰিছে বা কৃষি উৎকৰ্ষৰ বাবে চৰকাৰে কেনেকুৱা ধৰণৰ আঁচনি প্ৰস্তুত কৰিছে সেই সম্পৰ্কে আপোনালোকে জানিব লাগিব নেক্সট আহিলে কাৰেণ্ট এফেয়াৰ্ছ এটা কাৰেণ্ট এফেয়াৰ্ছৰ কথাটো এনেকুৱা হয় যে যিবিলাক আমাৰ জেনেৰেল যিবিলাক চলিত ঘটনা প্ৰবাহ সেই ঘটনা প্ৰবাহৰ ওপৰত আপোনালোকৰ প্ৰশ্ন থাকিব কিন্তু এই ক্ষেত্ৰত এটা কথা দেখা যায় যে যেহেতু কৃষি সখী আৰু পশু সখী গৰাকীৰ বাবে কাৰেণ্ট এফেয়াৰ্ছ বিলাকৰ ক্ষেত্ৰত এনেকুৱাও হ'ব পাৰে যে যিবিলাক ধৰি লওক কৃষিৰ লগত জড়িত যি নতুন তথ্য পাতি এতিয়া বা পশুপালনৰ ক্ষেত্ৰত যিবিলাক নতুন পদ্ধতি এনেকুৱা ধৰণৰ যিখিনি তথ্য সেই তথ্যখিনি কাৰেণ্ট এফেয়াৰ্ছত সোমাব পাৰে তাৰ লগতে আমাৰ অসমত নতুনকৈ কিবা নতুন চৰকাৰী যিবিলাক আঁচনি সেই সম্পৰ্কেও আপোনালোকে জনা উচিত যেহেতু এছএছজি মহিলাসকলক কেনেকৈ চৰকাৰী আঁচনিসমূহৰ দ্বাৰা উপকৃত কৰিব পাৰি সেই ক্ষেত্ৰত কৃষি সখী পশু সখীসকলে যেহেতু কাম কৰিব লাগে গতিকে কাৰেণ্ট এফেয়াৰ্ছত সেই বিষয়বস্তুখিনিও থাকিব গতিকে আপোনালোকে যদি কৃষি সখী বা পশু সখী পদৰ বাবে আবেদন কৰিছে আৰু ৰিটুন এক্সামৰ বাবে প্ৰস্তুতি চলাই আছে তেতিয়াহলে কমেন্ট কৰি জনাব ভৱিষ্যতে এনে ধৰণৰ ভিডিঅ' বিস্তৃতভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিম আজি ভিডিঅ'টোত আমি সিলেবাসখন আপোনালোকক দিছো এই সিলেবাস মতে আপোনালোকে ৰিটুন এক্সামৰ বাবে প্ৰস্তুতি চলাব পাৰে যদি ভিডিঅ'টোৰ দ্বাৰা উপকৃত হৈছে তেতিয়াহলে কমেন্ট কৰি জনাব ধন্যবাদ